তামোলপুরৰ কচুবাৰীস্থিত শ্রী শ্রী গোপাল আৰু জগন্নাথ থান সত্রৰ 524 বছৰীয়া গৰখীয়া সভা মহোৎসৱ ঐতিহ্যমণ্ডিত কচুবাৰীস্থিত শ্রী শ্রী গোপাল আৰু জগন্নাথ থান সত্রত প্রতি বছৰৰ দৰে এইবেলিও গোপাল আৰু জগন্নাথ থান সত্রৰ সভা মহোৎসৱ অনুষ্ঠিত হৈছে। মোৰ কেমেৰা সহযোগীক মই দেখুৱাবলৈ অনুৰোধ জনাম। ইয়াত লোকে লোকাৰণ্য হোৱা পৰিলক্ষিত হৈছে। প্রতি বছৰে এই ঐতিহ্যমণ্ডিত কচুবাৰী শ্রী শ্রী গোপাল আৰু জগন্নাথ থান সত্রত অসমৰ বিভিন্ন প্ৰান্তৰ নানা ভাষা ভাষী ধৰ্মাৱলম্বী লোকে আহি ইয়াত তেওঁলোকৰ ভগৱানৰ শ্ৰীচৰণত তেওঁলোকৰ মনোমাংসা কামনাৰ্থে প্ৰাৰ্থনা জনোৱা পৰিলক্ষিত হয়। আৰু লোকবিশ্বাস অনুসৰি ঐতিহাসিক এই গোপাল আৰু জগন্নাথ থান সত্ৰত অতীজৰে পৰা বিভিন্ন লোকে আহি ইয়াত যি তেওঁলোকৰ মনৰ কামনা পূৰণাৰ্থে ভগৱানৰ শ্ৰীচৰণত পূজা অৰ্চনা কৰে আৰু তেওঁলোকৰ মনোমাংসা পূৰণ হ'ল বুলি এক লোকবিশ্বাস আছে। ইতিহাস বিজড়িত উক্ত অঞ্চলৰ এই গোপাল আৰু জগন্নাথ থান সত্ৰই এক বিশেষ তাৎপৰ্য বহন কৰি আহিছে উক্ত অঞ্চলটোত। আৰু মোৰ কেমেৰা সহযোগীয়ে দেখুৱাইছে কেনেদৰে ভক্তৰ লানি নিচিঙাহুত এনেদৰে ভক্তই লানি নিচিঙাহুত বোৱা পৰিলক্ষিত হৈছে। তামোলপুৰ জিলাস্থিত জিলা সদৰ কচুবাৰীত থকা গোপাল আৰু জগন্নাথ থান সত্ৰত এনেদৰে অগণন ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। আৰু ইতিমধ্যে আমাক এই উদযাপন সমিতিৰ বিষয়ববীয়াই আগতে জানিবলৈ দিছে যে এই অঞ্চলত আচলতে বিভিন্ন প্ৰান্তৰ পৰা কেইবা লক্ষাধিক ভক্তই এই গোপাল থানৰ প্ৰাংগণত সভা মহোৎসৱত ভিৰ কৰা পৰিলক্ষিত হয়। মোৰ কেমেৰা সহযোগীয়ে সম্পূৰ্ণ ইয়াৰ দৃশ্য দেখুৱাই আছে। এনেদৰে এয়া মন্দিৰ প্ৰাংগণৰ ভিতৰৰ দৃশ্য আৰু মন্দিৰ প্ৰাংগণত এনেদৰে অগণন ভক্তই ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। আৰু মন্দিৰ প্ৰাংগণৰ ভিতৰৰ দৃশ্য মই দেখুৱাবলৈ অনুৰোধ জনাম। এনেদৰে মন্দিৰ প্ৰাংগণৰ ভিতৰত এফালে যদি গোপাল আৰু আনফালে জগন্নাথ, লোকবিশ্বাস অনুসৰি গোপাল আৰু জগন্নাথ থান সত্ৰত ৰাইজে নিজৰ মনৰ কামনা পূৰণৰ অৰ্থে এনেদৰে ভকত বৈষ্ণৱে ভকতসকলে ইয়াত আহি ভগৱানৰ শ্ৰীচৰণত প্ৰাৰ্থনা জনায়। আৰু মোৰ কেমেৰা সহযোগীয়ে ইয়াৰ সম্পূৰ্ণ দৃশ্য দেখুৱাইছে। এনেদৰে অগণন ভক্তৰ ভিৰ আৰু ভক্তসকলে নিজৰ মনোবাঞ্ছা পূৰণৰ অৰ্থে ইয়াত এনেদৰে তেওঁলোকে গোপাল আৰু জগন্নাথ, মোৰ কেমেৰা সহযোগী দেখুৱাইছে এইফালে গোপাল, এইফালে এইটো প্ৰান্তত গোপাল আৰু সেইটো প্ৰান্তত জগন্নাথ, এনেদৰে গোপাল আৰু জগন্নাথৰ শ্ৰীচৰণত অগণন ভক্তই ভিৰ কৰি তেওঁলোকৰ মনোবাঞ্ছা পূৰণৰ কাৰণে ভগৱানৰ শ্ৰীচৰণত প্ৰাৰ্থনা জনোৱা পৰিলক্ষিত হৈছে। প্ৰতিটো লোকৰ পৰা আমি কিছু কথা জানিম। আচলতে এই গোপাল আৰু জগন্নাথ থান সত্ৰ কচুবাৰী ইয়াত কিমানমান মানুহ হয় আৰু কেতিয়াৰ পৰা এই অনুষ্ঠান চলি আছে? এইটো আমাৰ এতিয়া 524 বছৰ হৈ গ'ল আৰু ইয়াত বহুত ভক্তপ্ৰাণ ৰাইজ বহুত হয়। মিনিমাম দিনত 1000-1200 ওপৰ হৈ যায় দিনত। কিমানমান মানুহ আহে ইয়াত প্ৰতি বছৰে? প্ৰতি বছৰে আহে বহুত মানে বহুত বুলি ক'লে আৰু বহুত আৰু মানে ইমান হিচাপ নাই আৰু অগণন আৰু। কি অনুষ্ঠান, বিশেষ কি অনুষ্ঠান আয়োজন কৰা হৈছে এইবেলি? এইবেলি বহুতেই অনুষ্ঠানেই আছে আৰু বহুতকৈ অলপ বিশেষকৈ ভক্তসকলৰ কেনেকুৱা সুবিধা, কিবা সুবিধাৰ কাৰণে কি সুবিধা উপলব্ধ আছে ইয়াত? দূৰ দূৰণিৰ পৰা যিহেতুকে যথেষ্ট ভক্ত আহে বহুত আহে, বহুত দূৰ দূৰণিৰ পৰা ভক্ত আহে আৰু অহাৰ লগতে ইয়াতে বহুতখিনিয়ে সুবিধা হয়। গোটেইখিনি সকলোৱে নিজৰ মনৰ আশা পূৰণ কৰিবৰ কাৰণে ইয়াতে ঠগী এখন লৈ আনে, সকলোৱে ইচ্ছামতে দি যাব পাৰে, মনোবাঞ্ছা পূৰ্ণ হয় বুলি বিশ্বাস আছে। হয় হয়, এয়া আছিল সমিতিৰ বিষয়ববীয়া। তেওঁ আচলতে যথেষ্ট ব্যস্ত আৰু ব্যস্ততাপূৰ্ণ সময়ৰ মাজতে তেওঁৰ কিছু মন্তব্য আমি ল'লোঁ। এয়া দেখিবলৈ পোৱা গৈছে ভক্ত এয়া কেৱল মাত্ৰ তামোলপুৰৰ নহয়, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অসংখ্য ভক্তই ইয়াত সমাগম হয় আৰু তেওঁলোকে এনেদৰে চাকি বন্তি জ্বলাই গোপাল আৰু জগন্নাথৰ শ্ৰীচৰণত তেওঁলোকৰ মনোমাংসা পূৰণৰ কাৰণে প্ৰাৰ্থনা জনোৱা পৰিলক্ষিত হৈছে।